শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ ফেক্টভিউৰ আন এটা ভিডিঅ'লৈ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকৰ সৈতে ভেঞ্চাৰ স্কুলৰ লগত জড়িত কিছুমান গুৰুত্বপূৰ্ণ কথা আলোচনা কৰিম, যি কথাসমূহ আপোনালোকে ভিডিঅ'ৰ তলত কমেণ্ট কৰি জনাইছিল আৰু যি প্ৰশ্নসমূহে আপোনালোকৰ মনত এক কনফিউজৰ সৃষ্টি কৰিছে, সেই প্ৰশ্নসমূহৰ উত্তৰ আজি মই এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকৰ সৈতে সম্পূৰ্ণকৈ আলোচনা কৰিম। গতিকে পলম নকৰাকৈ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ আগতে যদি আপোনালোকে মোৰ চেনেলটোত নতুন তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক এনেধৰণৰ ভিডিঅ'ৰ আপডেট পোনপ্ৰথমতে পাই থাকিবলৈ। এই কমেণ্টটো কৰিছে আবেজুদ্দিন শেখ নামৰ এজন শিক্ষকে। তেওঁ কৈছে যে 10-11 ডাইচ কোড থকা স্কুল, কিন্তু 1987 চনৰ মাটিৰ পাত্তা 1992 চনৰ এই স্কুল চৰকাৰী হ'বনে? আপোনাক জনাওঁ যে 10-11 চনৰ ডাইচ কোড থকা স্কুল হ'বনে নাই তেনেধৰণৰ তথ্য আমাৰ হাতত এতিয়ালৈকে নাই। চৰকাৰে প্ৰতিশ্ৰুতি দিয়া মতে 1-1-2006 আগৰ যিখিনি স্কুল আছে সেই স্কুলখিনিহে প্ৰাধিকৰণ কৰাৰ প্ৰভিঞ্চিয়েলাইজেশ্যন কৰাৰ প্ৰতিশ্ৰুতি চৰকাৰে দিছে, কিন্তু 10-11 চনৰ যিটো ডাইচ কোড, এই ডাইচ কোড থকা স্কুলসমূহ প্ৰাধিকৰণ কৰিব নে নকৰিব তেনেধৰণৰ তথ্য চৰকাৰে এতিয়ালৈকে দিয়া নাই। তথা 10-11 চনৰ ডাইচ কোড থকা স্কুলসমূহ হ'ব যদিহে এই স্কুলসমূহ চাহ জনজাতীয় অঞ্চলৰ হয়, এনেকুৱা ধৰণৰ প্ৰতিশ্ৰুতি চৰকাৰে দিছে, কিন্তু 10-11 চনৰ ডাইচ কোড থকা স্কুলসমূহ প্ৰাধিকৰণ হ'বনে নাই তেনেধৰণৰ তথ্য এতিয়ালৈকে আমাৰ হাতত নাই। এই কমেণ্টটো কৰিছে শ্বাহ জিয়াৰুল হক নামৰ এজন শিক্ষকে। তেওঁ কৈছে যে স্কুলখন ইষ্টাব্লিছ হৈছে 1993, মাটিৰ কাগজ আছে 1997, আৰু ইয়াতো একেই কথা কৈছে। আপোনালোকে দেখিবলৈ পাইছে ডাইচ কোডটো হৈছে 2010-11। এই 10-11 চনৰ ডাইচ কোড থকা স্কুলখিনি চৰকাৰে প্ৰভিঞ্চিয়েলাইজেশ্যন কৰিবনে নাই এই কথাখিনি আমি ক'ব নোৱাৰোঁ, কিয়নো চৰকাৰে তেনেধৰণৰ কোনো প্ৰতিশ্ৰুতি এতিয়ালৈকে দিয়া নাই, তেনেধৰণৰ কোনো তথ্য এতিয়ালৈকে আমাৰ হাতত নাই। সেয়েহে আপোনাক ক'ব বিচাৰিছোঁ যে 10-11 চনৰ ডাইচ কোড থকা স্কুলসমূহ প্ৰভিঞ্চিয়েলাইজেশ্যন কৰিবনে নাই এয়া আমি ক'ব নোৱাৰোঁ। যদি তেনেকুৱা ধৰণৰ কোনো তথ্য ওলায় তেতিয়াহ'লে আপোনালোকক নিশ্চয় জনাম। কমেণ্টটো কৰিছে আব্দুল বাৰেক শেখ নামৰ এজন শিক্ষকে। তেওঁ কৈছে যে আপাৰ প্ৰাইমেৰী স্কুল মাদ্ৰাছা হিন্দী আৰবিক পষ্টটো কেতিয়া হ'ব জনাব। যে প্ৰভিঞ্চিয়েলাইজেশ্যন কৰা হ'ব, কিন্তু কেতিয়া কৰা হ'ব সেয়া আমি এক নিৰ্দিষ্টকৈ ক'ব নোৱাৰোঁ, কিয়নো এই কামসমূহ চৰকাৰে কৰে, আমি নকৰোঁ। কিয়নো আপোনালোকক আমি যিখিনি তথ্য পাওঁ সেই তথ্যখিনি আপোনালোকক জনাওঁ, সেইমতে আপোনালোকে চৰকাৰে যি ধৰণে কামখিনি আগবঢ়াই লৈ যায় সেই প্ৰচেছতে আপোনালোকৰ কামখিনি আগবাঢ়িব, কাৰণ আপুনি আৰু মই একো কৰিব নোৱাৰোঁ, কিয়নো গোটেইখিনি কাম চৰকাৰৰ হাতত আছে। এই কমেণ্টটো কৰিছে প্ৰিৰাহান বৰা নামৰ এজন শিক্ষকে। তেওঁ কৈছে যে 15 আগষ্ট পোৱাৰ আগতেই আকৌ কি লেঠা উলিয়াই কি ঠিক নাই। আপোনালোকক জনাওঁ যে নতুন শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অহাৰ পিছতে তেওঁ কিছুদিন আগতে ঘোষণা কৰিছে 15 আগষ্টৰ আগতে বহুখিনি স্কুল প্ৰভিঞ্চিয়েলাইজেশ্যন কৰাৰ কথা কৈছে, তেওঁ প্ৰতিশ্ৰুতি দিছে, কিন্তু এই প্ৰতিশ্ৰুতি মতে 15 আগষ্টৰ আগতে বহুখিনি স্কুল প্ৰভিঞ্চিয়েলাইজেশ্যন হ'ব লাগে, কিন্তু এই কথা কিমান দূৰ কাৰ্যকাৰী কৰিব সেয়া আমি সময়ৰ লগত জানি থাকিম, আপোনালোকে আপডেটবিলাক পাই থাকিব। এই কমেণ্টটো কৰিছে লক্ষিন্দৰ হাৰিজান নামৰ এজন শিক্ষকে। তেওঁ কৈছে যে 1-1-2011 আগত এপইণ্টমেণ্ট পোৱা এমই স্কুল টিচাৰ সকলৰ পোষ্ট প্ৰভিঞ্চিয়েলাইজেশ্যন হ'ব লাগে। জনাওঁ যে এজন শিক্ষকৰ পোষ্টটো প্ৰভিঞ্চিয়েলাইজেশ্যন হ'বলৈ হ'লে তেওঁৰ মিনিমাম 7 বছৰৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব, নহ'লে তেওঁৰ যিখিনি এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে চৰকাৰৰ যিটো এক্ট, সেই এক্টৰ মতে যিখিনি এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ সেইখিনি থাকিব লাগিব, তেতিয়াহ'লেহে আপোনালোকৰ পোষ্টটো প্ৰভিঞ্চিয়েলাইজেশ্যন কৰা হ'ব। এই কমেণ্টটো কৰিছে আসীম চক্ৰৱৰ্তী নামৰ এজন শিক্ষকে। তেওঁ কৈছে যে আমাদের এমই স্কুলের 2013 চনৰ ড্ৰপ পোষ্টৰ খবৰ কি? আপোনাক জনাওঁ যে ড্ৰপ পোষ্টৰ বিষয়ে বহুদিন ধৰি বহু আন্দোলন চলি আহিছে, যদিও এতিয়ালৈকে ড্ৰপ পোষ্টৰ কামখিনি কৰাৰ বাবে চৰকাৰে কোনো ধৰণৰ পদক্ষেপ হাতত লোৱা নাই। যেতিয়া এই ড্ৰপ পোষ্টৰ কামৰ পদক্ষেপখিনি হাতত ল'ব, ঠিক সেইমতে আপোনালোকক তথ্যখিনি জনাবলৈ আমি চেষ্টা কৰিম, কিন্তু এতিয়ালৈকে তেনেধৰণৰ ড্ৰপ পোষ্টৰ কামখিনি চৰকাৰে কৰাৰ বাবে কোনো ধৰণৰ পদক্ষেপ হাতত লোৱা নাই।